নমস্কাৰ স্বাগতম জনাইছোঁ এনে এটা ভিডিঅ' লৈ মই ভাগ্যশীয়ে আশা কৰোঁ সকলো ভালে আছে আমাৰ সকলোৰে বৰ্তমান ভালেই আজিৰ এই ভিডিঅ'টো বনাবৰ বাবে মই দুই তিনিবছৰ ৱেইট কৰি আছিলোঁ আৰু এনেকৈ এটা এনেকৈ ভিডিঅ' আপোনালোকৰ আগত দিম বুলি মানে ভাবিয়েই প্ৰিপেৰেশ্যনত যিটো জোৰ পাইছিলোঁ সেইটো ক'বলগীয়া কথা আৰু এইদিনটো আহি ফাইনেলি পালেহি আৰু আপোনালোকৰ বহুতেই ৰিচেণ্ট ভিডিঅ'কেইটাত সুধিও আছে যে মই কোনটো ডিপাৰ্টমেণ্টত পালোঁ কি প'ষ্টত পালোঁ আৰু সেইবাবে ভাবিলোঁ ভিডিঅ'টো বনাই কৈ দিওঁ এপ বিটো বহুতে মেছেজ কৰি আছে টেলিগ্ৰামতো যিহেতু সকলোকে মানে ৰিপ্লাই দিয়াটো সম্ভৱ নহয় সেইবাবে ভিডিঅ' এটা বনাই দিওঁ বোলো সকলোৱে গম পাব আৰু মই যিটো ডিপাৰ্টমেণ্ট বোলো সেইটো হৈছে পি এন আৰ ডি ডিপাৰ্টমেণ্ট পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আৰু তাতে মই গাঁও পঞ্চায়ত ছেক্ৰেটেৰী হিচাপে নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু সেইখিনি মানে ভগৱানৰ যিখিনি মানে মোৰ প্ৰতি তেওঁ কৃপা মানে যাচিছে সেইখিনি মই ক'ব লাগিব কাৰণ যিটো ডিপাৰ্টমেণ্ট আছিলে সেইটো ৰেণ্ডমাইজ কৰা হৈছিলে মানে লটাৰীৰ জৰিয়তে আৰু সেইখিনি কৰোঁতে মানে নিজৰ লাকে যিটো টানিছে সেইটোহে পাইছে ডিপাৰ্টমেণ্টবিলাক কিন্তু গ্ৰেড পে'বিলাক মানে মাৰ্কছ অনুযায়ী দিয়া হৈছে যাৰ মাৰ্কছ বেছি হৈছে তেওঁ হাই গ্ৰে গ্ৰেড পে' পাইছে আৰু যাৰ মাৰ্কছ ল' তেওঁ মানে তলৰ গ্ৰেড পে' পাইছে কিন্তু এই ডিপাৰ্টমেণ্টখিনি সম্পূৰ্ণৰূপে ৰেণ্ডমাইজ কৰা হৈছিলে সেই ক্ষেত্ৰত মই ভাবিম যে ভগৱানকো বহুত ধন্যবাদ দিম কাৰণ মই যিটো ডিপাৰ্টমেণ্ট ভাবি আছিলোঁ বা আশা কৰিছিলোঁ সেই ডিপাৰ্টমেণ্টটোতে মোৰ ফাইনেলি মানে নিযুক্তি হ'ল আৰু হ'ব আৰু ধৰক এপইণ্টমেণ্ট যিহেতু দিবই নৱেম্বৰ লাষ্টমানত দিম বুলি কৈছে বা ডিচেম্বৰ ফাৰ্ষ্টত গতিকে মোৰ প'ষ্টটো সেইটোৱেই জিপি ছেক্ৰেটেৰী এতিয়া কোন ডিষ্ট্ৰিকত পৰোঁ হয়তো আপোনালোকৰ কোনোবা চাই থকা গাঁৱতো পৰি যাব পাৰোঁ গাঁও পঞ্চায়তত গতিকে মই বহুতে সুখী যিটো পষ্ট মই পালোঁ কাৰণ মই এনে এ বি ডি অ' আৰু গাঁও পঞ্চায়ত ছেক্ৰেটেৰী এই দুটাতে মই ভাবি থৈছিলোঁ মানে মনৰ আশা এটা আছিলে যে এইকেইটা পালে মই ভাল পাম গাঁও পঞ্চায়ত ছেক্ৰেটেৰীৰ মানে কথাটো কি হ'ল আপোনালোকে এটা অফিচত বহি থকা জব নহয় ইয়াতে সাধাৰণ যিখিনি মানুহ আছে সেই মানুহখিনিৰ লগত আপোনালোক কানেক্ট হৈ থাকিব পাৰিব গতিকে এটা মানে জবৰ ক্ষেত্ৰত পজিটিভো আছে নিগেটিভো আছে গতিকে পজিটিভখিনি চাই যদি এটা জব ল মানে দে চোৱা হয় এটা বস্তু তেতিয়াহ'লে সেই বস্তুটোত আপোনালোকে ভালেই দেখিব সকলো কিন্তু যেতিয়া নিগেটিভখিনি বেছিকৈ প্ৰথমতেই ভাবি ল'ব তেতিয়া মানে বস্তুটো বেয়া যেন দেখা হ'বগৈ ভাল হ'লো গতিকে প্ৰত্যেক জবতে মানে কামতে বেয়াটোও আছে ভালটো আছে গতিকে সকলোখিনি সামৰি আগবঢ়াই নিম বুলি ভাবিছোঁ আৰু যিহেতু মানে অকল ডেক জম নহয় মানে অকল অফিচতে থাকিবলগীয়া নহয় ছাইডত ফিল্ডত যাবলগীয়া হ'ব হ'ব গতিকে সাধাৰণ মানুহখিনিৰ লগত বা এনেকুৱা মিটিং হওক এনেকুৱাখিনি এৰেঞ্জ কৰা বা যিখিনি এটাচ হৈ থাকিম মই মানে এই এই পষ্টটোৰ জৰিয়তে সেইখিনি মই মানে নিজকে মই ধন্য মানিম মানে এনেকুৱাই মই ভাবি আছিলোঁ আৰু অলপ চিভিল ছাৰ্ভিচ টাইপৰ জব হয় এইটো আৰু অকণমান মই যিখন মানে গ্ৰেজুৱেশ্যন পেপাৰ দিছিলোঁ সেইখনতে মই যেতিয়া মানে পেপাৰ দি অহাৰ পিছতে মানে ৱেম আৰখিনি দি দিছিলে যিহেতু নিজৰ নিজৰ যিখিনি ৱেম আৰ আমি ফিল আপ কৰি আহিছিলোঁ সেইখন ৱেম আৰলাইনতে দি দিছিলে পঞ্চাছ টকা আছিলে নেকি তেতিয়া পঞ্চাছ টকা ফিজ এটা দি পেলাই সেই ৱেম আৰখন ডাউনলোড কৰিব পাৰিছিলোঁ তাতে মই লগালগ ডাউনলোড কৰি মানে মাৰ্কছটো চাইছিলোঁ আৰু মাৰ্কছটো মোৰ প্ৰায় মানে সোতৰ ওঠৰমান বাঢ়ি আছিলে মানে যেতিয়া এইটো কাট অফ মই গম পালোঁ যে ৰিজাল্ট দিয়াৰ পিছত তাৰপিছত একদম চিয়'ৰ হৈ আছিলোঁ যে মই তেনেকুৱা এটা পষ্টেই পাম আৰু যিখন মানে গ্ৰেজুৱেট উইদাউট কম্পিউটাৰ আছিলে তাতে মোৰ মাৰ্কচটো তিনি বা চাৰিহে বেছি আছিলে সেইবাবে মানে নাপালোঁ তাত হয়তো আৰু যদি তিনি চাৰিমান আৰু পালোহেঁতেন তেতিয়াহ'লে সেইয়াৰ তাৰে প'ষ্টটোতো পালোঁহেঁতেন কিজান আৰু তাতে মোৰ যিটো স্কিল আছিলে বহুতেই বহুত বহুত ভাল হৈছিলে মানে পঁচিছটাৰ ভিতৰত সকলোকেইটাই মই কৰিছিলোঁ আৰু হায়াৰ ছেকেণ্ডেৰীখনৰ যিখন পেপাৰ আছিলে সেই পেপাৰখনত মোৰ গ্ৰেজুৱেট যিখন পেপাৰ আছিলে সেই পেপাৰখনতকৈ মাৰ্কছ বেছি আছিলে তাতে মোৰ কাট অফ গৈছিলে এশ চাৰি আৰু মই মোৰ মাৰ্কছ আছিলে এশ ওৱান থাৰ্টি পইণ্ট ফাইভ আছিলে আৰু আৰু তেনেকৈ হ'লে মানে মই হায়াৰ ছেকেণ্ডেৰীটো একেবাৰে টপ যিকেইটা প'ষ্ট আছিলে সেইকেইটাতে পালোঁহেঁতেন কিন্তু যিহেতু গ্ৰেজুৱেট পেপাৰখনতো মোৰ মাৰ্কছ ভাল আছিলে সেইবাবে সেইখনতে মই চিলেক্ট হ'লোঁ কাৰণ হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেট যিটো থাকে সেইটো অকণমান আপ হয় গ্ৰেজুৱেশ্যনখন গতিকে সেইবাবে মোক তাতে দিলে আৰু উইদাউট কম্পিউটাৰত মোৰ অলপ মাৰ্কছ আৰু দুই তিনি থকা হ'লে হয়তো পালোঁহেঁতেন যিহেতু তাত স্কিল বহুত ভাল হৈছিলে যি নহওক কিন্তু মনৰ যিটো মানে কামনা আছিলে মনৰ পৰা যিটো মানে পাম বুলি ভাবিছিলোঁ সেইটোৱে মোৰ আহিলে আৰু ডিপাৰ্টমেণ্টো ধৰক আৰু পষ্টো ধৰক সকলোখিনি মনে মিলাকৈ পাইছোঁ আৰু এই ক্ষেত্ৰত মানে ভগৱানক বহুত ধন্যবাদ দিব লাগিব ইমানখিনি মানে কৃপা কৰাৰ বাবে আৰু আপোনালোকে যদি মানে ডিমটিভেট হৈছে যে এডিয়াৰি থিপইণ্ট নো ভেকেঞ্চি আহিবনে নাই কিন্তু সেইখিনি নকৰাকৈ আপোনালোকে সেইখিনি চিন্তা নকৰাকৈ আমাৰো আহিছিলে যেতিয়া এডিয়াৰী ওৱানত যিহেতু ছাব্বিছ হেজাৰ কিমান প'ষ্ট মানে সাতাইছ হেজাৰ আৰু ধৰক সাতাইছ হেজাৰমান প'ষ্ট অহাৰ পিছত কোনোবাই ভাবিছিলে নেকি যে এডিয়াৰী টুৰ চাৰে বাৰ হেজাৰ প'ষ্ট আকৌ আহিব কোনেও ভবা নাছিলে গতিকে আমিও ভবা নাছিলোঁ আমিও মানে প্ৰিপেৰেশ্যন কৰি থকা সময়তে মাজতে আমাৰো তেনেকুৱা ভাবিছিলে যে আহিব জানো কিন্তু পাছলৈ যিহেতু মই সেইখিনি মানে সন্দেহ আঁতৰাই প্ৰিপেৰেশ্যনত অকল লাগিলোঁ তাৰপিছতহে এইখিনি ৰিজাল্ট বা এনেকৈ মই ক'বলৈ এইখিনি মানে সময় মই পাইছোঁ এই ভাল সময়খিনি গতিকে আপোনালোকেও তেনেকৈ প্ৰিপেৰেশ্যন কৰি থাকক আৰু বহুতে এটা কথা সুধি আছিলে মই এই ভিডিঅ'টোতে কৈ দিছোঁ যে কম্পিউটাৰৰ কথা সুধি আছিলে কম্পিউটাৰৰ স্কিলৰ কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে আপোনালোকে এতিয়া মাত্ৰ ৰিটাৰ্ণত ফ'কাছ কৰক কোনো দৰকাৰ নাই কোন মানে কোনেও ক'লেও আপোনালোকে নামানিব যে স্কিলত আপোনালোকে এতিয়াৰ পৰাই পঢ়িব লাগিব কাৰণ মই নিজে পাইছোঁ আপোনালোকে যেতিয়া ৰিটাৰ্ণ দিব তাতে আপোনালোকে নিজৰ যিখিনি কৰি আহিব নিজেই গম পাব যে পৰীক্ষাটো আপোনালোকৰ ভাল হৈছে নে নাই যদি সেই পেপাৰখন আপোনালোকৰ ভাল হৈছে ৰিটেনৰ পাছৰ পৰা আপোনালোকে সেই কম্পিউটাৰৰ স্কিলৰ কাৰণে প্ৰিপেয়াৰচন কৰিবলৈ বহুত সময় পাব আপোনালোকৰ তাৰ বাবে যদি আপোনালোকে কম্পিউটাৰত ভাল তেতিয়াহ'লে এমাহ একদম ভালকৈ হৈ যাব যদি আপোনালোকৰ কম্পিউটাৰত অলপ বেয়া তেতিয়াহ'লে দুমাহ বহুত ধুনীয়াকৈ দুমাহ যদি প্ৰিপেয়ন কৰে তেতিয়াহ'লে তাতে আপোনালোকে টুৱেণ্টি ফাইভ মাৰ্কছ পাব পাৰিব টুৱেণ্টি আউট অফ টুৱেণ্টি ফাইভ গতিকে এই ক্ষেত্ৰত মই এইটোৱে ক'ম যে আপোনালোকে এতিয়া বৰ্তমান কম্পিউটাৰৰ মানে ফালে নপঢ়িব আৰু ইমান মাত্ৰ ৰিটাৰ্ণত ফ'কাছ কৰক তাৰপিছত আপোনালোকে ৰিটাৰ্ণৰ এক্সাম দি আহি যিহেতু গম পাব যে ভাল হৈছে মোৰ পৰীক্ষা গতিকে তাৰপিছত কম্পিউটাৰ প্ৰেক্টিচ কৰিব ঘৰতে হওক বা যেনেকৈ পাৰে আৰু আপোনালোকে তাৰপিছত তেনেকৈয়ে হৈ যাব কাৰণ যদি আপোনালোকৰ টাইপিংটো ভাল আহে ভাল থাকে তেতিয়াহ'লে আপোনালোকৰ কোনো টেনচনেই নাই কাৰণ তাত মানে বেছি ইমান মানে হেৰি নাথাকে এইবিলাক মানে এনেই ফৰ্মুলাবিলাক আঁতৰৰ পৰাহে বহুত মানে ডাঙৰ ডাঙৰ লাগে বা কমপ্লিকেটেড যেন লাগে কৰাৰ পিছত একেবাৰে ইজি হৈ যায় দুই তিনিবাৰ যেতিয়া আপুনি প্ৰেক্টিচ এটা ফৰ্মুলা কৰি দিব তাৰপিছত একেবাৰে ইজি হৈ যায় গতিকে মই ভাবোঁ যে এইখিনি মই মোৰ ফালৰ পৰা কৈছোঁ যে এইখিনি আপোনালোকে এতিয়াই মানে কম্পিউটাৰৰ মাথা নামাৰিব আৰু আৰু তাৰপিছত অকল ৰিজাৰ্ণত ফ'কাছ কৰক এই এইটো কথা মানে বহুতেই কমেণ্টত আগৰ ভালেকেইটা ভিডিঅ'তে কৈ আছিলে কম্পিউটাৰৰ ওপৰত এটা ভিডিঅ' দিবলৈ মই যেতিয়া এইখিনি ন'টিফিকেশ্যন ওলাব বা এনেকৈ এক্সাম যেতিয়া মানে হ'ব তাৰপিছত মই এনেকৈ আপোনালোকক যিখিনি মই কৰিছিলোঁ সেইখিনি আপোনালোকক কৈ যাবলৈ চেষ্টা কৰিম সময়ে সময়ে এতিয়াই যিহেতু ন'টিফিকেশ্যন ওলোৱাই নাই গতিকে এতিয়াই মই ক'লেও আপোনালোকৰ মানে বেছি বহুত কিবা কিবি ভাবি ল'ব আৰু পঢ়িবলৈ এৰি দিব সেইবাবে আপোনালোকে এতিয়া মাত্ৰ ৰিটাৰ্ণত ফ'কাছ কৰক এতিয়া হয়তো দুই তিনি ঘণ্টা পঢ়িলেও একো নাই কাৰণ যেতিয়া ন'টিফিকেশ্যন ওলাব তাৰপিছত একেবাৰে ধুমুহাৰ গতিত পঢ়িব মানে একো নভবা নিশ্চিন্তা কৰি পঢ়িব আৰু অকল পঢ়াৰ মানে গুৰুত্ব দিব সেইটোৱে সেইখিনিয়ে কথা আৰু এইখিনি কথা বহুতে সুধি আছিলে গতিকে ভিডিঅ'টো ইমানখিনিয়ে আছিলে আপোনালোকক ইমানখিনি সহযোগিতা কৰাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যদি আপোনালোকে টেলিগ্ৰাম চেনেলটো ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব মই তাতে মক টেষ্ট আৰু মোৰ কেইটামান নোট দিছিলোঁ আৰু সকলোখিনি দিব পৰা হোৱা নাই এইকেইদিন মই বিজিও আছিলোঁ অলপ আৰু সেইখিনি যিহেতু পি ডি এফলৈ আৰু আকৌ কনভাৰ্ট কৰি পেলাই মানে দিব লাগে আকৌ ফটো মাৰিব লাগে বহুতখিনি কাম থাকে সেইবাবে মই দিব পৰা নাই কিন্তু মই সময়ে সময়ে সেইখিনি আপডেট কৰি থাকিম আপোনালোকে তাতে ফ'ল' কৰিব পাৰে মই ডেছক্ৰিপশ্যনতো লিংকটো দি দিছোঁ তাতে গৈ মানে ফ'ল' কৰি ল'ব পাৰে যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে অঁ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আপোনালোকক বহুত বহুত ধন্যবাদ এইখিনি সহযোগিতা কৰাৰ বাবে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে 拜拜。Bye bye.